Hi my loves, মই Gitanjali, Ayushman Bhawa আপোনালোকক স্বাগতম জনাইছো। এয়া আমাৰ সৌভাগ্য যে আকৌ এটা নতুন দিন দেখাৰ সুযোগ পাইছো আমি। তেন্তে বলক মেডিটেশ্যন নাইবা ধ্যান কৰি আজিৰ এই সুন্দৰ দিনটোৰ আৰম্ভণি কৰোঁ আমি। তাৰ কাৰণে আপোনালোকে যিকোনো ক্ৰছ লেগ পশ্চাৰত বহি ল'ব পাৰে। সুখাসনা, বজ্ৰাসনা, পদ্মাসনা, যি মন যায় আপোনালোকে আৰামকে বহি ল'ব এনেকৈ। যিসকল ব্যক্তিয়ে তলত বহিব নোৱাৰে তেখেতসকলে সোফা নাইবা চকীত বহিও মেডিটেশ্যন কৰিব পাৰে। এতিয়া আমি হাত দুখন আঁঠুৰ ওপৰত নাইবা কোলাৰ ওপৰত নাইবা আপোনালোকৰ উৰুৰ ওপৰত যেনেকৈ মন যায় লুজলি এৰি দিয়ক। বডি থাকিব আপোনালোকৰ একদম লুজ হয়। ৰাজহাড়ডাল ষ্ট্ৰেইটকৈ ৰাখিব। পোন হৈ বহি লওক। মুখত এটা সন্তুষ্টিৰ ভাৱ। আৰু যেতিয়া আপোনালোক ৰেডি হয় মেডিটেশ্যনৰ কাৰণে তেতিয়া কান্ধ দুখন পোনাই এনেকৈ ষ্ট্ৰেইটকৈ বহি ল'ব। এটা নতুন দিনৰ আৰম্ভণি খুব সুন্দৰকৈ এই দিনটো যাতে পাৰ হৈ যায় তাৰ কাৰণে আমি নিজক প্ৰস্তুত কৰিব লাগিব। লম্বাকৈ উশাহ নিশাহ ল'ব। একদম নেচাৰেল উশাহ। হাত দুখন যদি এনেকৈ থ'ব বিচাৰিছে এনেকৈ থ'ব পাৰে। এতিয়া উশাহটো লৈ তললৈ নামি আহক এনেকৈ। ডিঙিটো লৈ হাউলি আহক। এতিয়া উশাহটো এৰি একদম আকাশৰ মুৱা হৈ ডিঙিটো ষ্ট্ৰেচ কৰক। এগেইন উশাহটো লৈ তললৈ নামি আহক। আৰু উশাহটো এৰি এনেকৈ পিছফালে যাওক। এনেকৈ পিছফালে যাওঁ খালি। আৰু এতিয়া লাহে লাহে ছাইডলৈ ডিঙিটো এনেকৈ লৈ যাওঁ। এক্সকিউজ মি। খুব লাহে লাহে কৰক। এই মোমেণ্টটোক ফিল কৰক। পজিটিভিটি ইনহেল কৰক আৰু নিগেটিভিটি এক্সহেল কৰক। মানে যিমান ধুনীয়া, যিমান পজিটিভ এনাৰ্জি, যিমান ভাল লগা কথা আছে সেয়া মনৰ ভিতৰলৈ লৈ যাওক। আৰু যিমানেই নিগেটিভিটি, আপোনালোকৰ ষ্ট্ৰেছ, বেয়া লগা কথা সেইবোৰ মনৰ পৰা উলিয়াই দিয়ক। এই দিনটোক সুন্দৰকৈ লৈ যোৱাৰ কাৰণে আগবঢ়াই মই চুজ কৰিছোঁ পিচ, লাভ এণ্ড পজিটিভিটি। এতিয়া আমি আমাৰ হাত দুখন পেটৰ ওপৰত থ'ম আৰু যিটো উশাহ নিশাহ সেয়া আমি ফিল কৰিম। যেতিয়া উশাহ লৈছে আপোনালোকৰ পেটটো ফুলি যাব আৰু যেতিয়া উশাহটো এৰিব পেটটো ভিতৰলৈ সোমাই যাব। লম্বা উশাহ নিশাহ। মনত এটা সন্তুষ্টিৰ ভাৱ।
অতীত ভৱিষ্যতৰ কথা পাহৰি বৰ্তমানৰ এই মোমেণ্টটো ফিল কৰক, অনুভৱ কৰক আমাৰ সাৰাউণ্ডিং মানে আমাৰ চাৰিওফালে কিমান পজিটিভ এনাৰ্জি আছে। গোটেই দিনটো সুকলমে পাৰ কৰাৰ কাৰণে আমাক লাগে হ্যাপিনেছ, লাভ, strength, then peace. এই গোটেই বস্তুবোৰ আপোনালোকে পাব, কিন্তু আপোনালোকে নিজক শান্ত কৰি ৰাখক। মন মগজু শান্ত হ'লে আমাৰ বডি শান্ত হৈ যায় আৰু যিকোনো কাম আপোনালোকে অনাহাৰে কৰিব পাৰিব। লম্বাকে উশাহ নিশাহ লওক। এতিয়া আমি অঞ্জলি মুদ্ৰা কৰিম। তাৰ কাৰণে নমস্কাৰ মুদ্ৰা হয় এইটো। আপোনালোকে হৃদয়ৰ ওচৰত হাত দুখন লৈ আহক আৰু এতিয়া মূৰটো হাউলি আগলৈ এনেকৈ অকণমান জাষ্ট বেণ্ড কৰক আৰু পৰমাত্মাক ধন্যবাদ কৰক যে ইমান এটা সুন্দৰ দিন আপোনালোকক চোৱাৰ সৌভাগ্যকণ দিছে। এটা গ্ৰেটিটিউড ফিলিং থাকিব লাগে আমাৰ মাজত। আমি সকলোৱে ধন্যবাদ জ্ঞাপন কৰিব লাগে নেদেখাজনক। আশা কৰিছোঁ আপোনালোকৰ দিনটো সুকলমে যাওক। পজিটিভিটি, পিচ, লাভ সেই গোটেইবোৰ বস্তুৰে আপোনালোকৰ মন প্ৰাণ ভৰি যাওক। Thank you so much. Stay happy and stay healthy. Love you all.